আগবাহিঙ্গৰ জুৰগুৰুতে আকৌ মই আগতে লিখা কবিতা গাওঁ। একহিঙৰ জুৰ বুলি মই এটা কবিতা লিখো। একহিঙৰ মৃত্যুৰ অন্তত জনম ইয়াতে মোৰ, চুটি চাপৰ এই দেহতেই আছি থৈছো তহঁতৰ বাবে, বহু আগেয়ে মৃত্যু হোৱা একহিঙৰ ময়ে নেপোলিয়ন, ময়ে হিটলাৰ, ময়ে বিজয়ী কাঞ্চনজংঘা, মোৰ দেহতে আছে বহুতে বহু ৰজা মহাৰজা। ময়ে বিকুতৰ কুৰুক্ষেত্ৰৰ ৰুদ্ৰৰূপী মূৰ্তিমান হৈ হাতত পঞ্চদণ্ড লৈ, ময়ে সেই ধ্বংসকাৰী অহংকাৰী ৰুদ্ৰ, ময়ে ৰাম সেই অযোধ্যাৰ ধ্বংস কৰিছিলো স্বৰ্ণলংকাৰ, ময়ে কৃষ্ণ তাপৰ যুগৰ, ময়ে কৃষ্ণ কল্কী যুগৰ, মোৰ হাততেই অস্ত্ৰ বিজাৰ, ময়ে কৰিব পাৰো সৃষ্টিৰ সংহাৰ। এশ সিংহৰ মৃত্যুৰ অন্তত জনম ইয়াতে মোৰ, চুটি চাপৰ এই দেহতেই আঁচি থৈছো তহঁতৰ বাবে, বহু আগে মৃত্যু হোৱা এশ সিংহৰ। এইটো মোৰ ধন্যবাদ।